নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল মোৰ নাম জনা মোৰ চেনেল কামৰূপ এডুকেশ্যন এলিলৈ পুনৰ স্বাগতম চেনেলটোত যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি কিবা উপকাৰ হৈছে বুলি ভাবে তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰিব আজি তোমালোকৰ বাবে মই লৈ আহিছোঁ তৃতীয় শ্ৰেণীৰ বছৰেকীয়া পৰীক্ষা 2021ৰ সমাজ বিজ্ঞান পেপাৰখন তেতিয়াহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ
সকলো শ্রেণীর প্রশ্ন কাকত বিলাক পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু যদি ভাল লাগিছে এটা লাইক কৰিব।